কৃষক মুক্তি সংগ্রাম সমিতির নামত কৃষক মুক্তি সংগ্রাম সমিতির লগত জড়িত নথকা কোনো ব্যক্তি আসলতে আমি আমাৰলৈ খবর আহিছে যে তেওঁলোকে ভুয়া রসিদ ব্যবহার করে তেওঁলোকে নিজে তেওঁলোকৰ কালার প্রিন্ট করে পিনি তেওঁলোকে কোনোবা এখন দোকানত তেওঁলোকে বিভিন্ন দোকানীৰ পৰা বিভিন্ন ধৰণৰ অনুষ্ঠান প্ৰতিষ্ঠানৰ পৰা আচলতে তেওঁলোকে কোনো কৃষক মুক্তি সংগ্রাম সমিতিৰ লগত কেতিয়াও জড়িত নথকা ব্যক্তিয়ে তেওঁলোকে ধন সংগ্রহ কৰি থকা কৃষক মুক্তি সংগ্রাম সমিতির নাম লৈ তেওঁলোকে রসিদ ব্যবহার করে আমি দেখিবলৈ পাইছোঁ, আমাৰ দৃষ্টিগোচর হৈছে, আমি আমাক জানিবলৈ দিছে সেই ব্যক্তিসকলে। গতিকে আমি আপোনালোকৰ মাধ্যমৰ জৰিয়তে আমি দাবী উত্থাপন কৰিছোঁ যে ইতিমধ্যে সেই ব্যক্তিসকলৰ নাম আৰু তেওঁলোকৰ যিসকল ব্যক্তি আচলতে এই কাৰ্যটো কৰি আছে তেওঁলোকৰ নাম আমাৰ হাতত ইতিমধ্যে আহি পৰিছেহি। তেওঁলোকে যদিকে নিজে আহি পিনি এই গোটেই বিষয়টো তেওঁলোকে ৰাজহুৱাভাৱে ক্ষমা নিবিচাৰে বা তেওঁলোকে যে ভুল কৰিলে তেওঁ যদি তেওঁলোকে সকলোৱে আগত এই কথাটো স্বীকাৰ নকৰে তেতিয়াহ'লে আমি আইনগতভাৱে আমি ব্যৱস্থা ল'বৰ কাৰণে আমি ছাত্ৰ মুক্তি সংগ্ৰাম সমিতিয়ে আমি কৃষক মুক্তি সংগ্ৰাম সমিতি ভাতৃ সংগঠন হিচাপে আমি বাধ্য হ'ম। গতিকে আমি আপোনালোকৰ জৰিয়তে আমি সকলোকে আমি এটা কথা জনাই দিব খুজিছোঁ, চাবুৱাৰ বিভিন্ন অনুষ্ঠান প্ৰতিষ্ঠান তথা চাবুৱাৰ সকলো ৰাইজক আমি এটা কথা জনাই দিব খুজিছোঁ যে কৃষক মুক্তি সংগ্ৰাম সমিতিয়ে কোনো আচলতে কিবা কাৰ্যসূচী থাকিলেহে তেওঁলোক কাৰ্যসূচী প্ৰতিবাদ কিবা থাকিলে তেতিয়া দান বৰঙণি সংগ্ৰহ কৰে, কিন্তু এনেই আচলতে এনেকৈ আচলতে ৰচিদ ব্যৱহাৰ কৰি কেতিয়াও দান বৰঙণি বিচৰা কৃষক মুক্তি সংগ্ৰাম সমিতিৰ কৃষক মুক্তি সংগ্ৰাম সমিতিয়ে নকৰে তেনেকুৱা কাম। গতিকে এনে কামৰ পৰা এই যিকেইজন ব্যক্তিয়ে এই কামটো কৰিছে এইকেইজন ব্যক্তিক আমি সকীয়াই দিছোঁ যে অনাগত দিনত তেওঁলোকে আচলতে এনে কামৰ পৰা বিৰত থাকক, আৰু আমি তেওঁলোকৰ যিহেতু নাম আমাৰ ওচৰত আহি পৰিছে গতিকে আমি তেওঁলোকে যদিকে ৰাজহুৱাভাৱে নিজে আহি ক্ষমা নোখোজে তেতিয়াহ'লে আমি আইনগত ব্যৱস্থা ল'বৰ কাৰণে আমি বাধ্য হ'ম, আৰু এনে কাৰ্যৰ পৰা আমি তেওঁলোকক বিৰত থাকিবৰ কাৰণে আমি সকীয়নি প্ৰদান কৰিলোঁ।